নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাইছে চাহিদ টেকন'লজি ইউটিউব চেনেল এই চেনেলটো ৰাজ্য সভাত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়াইছে যিকেইটা খবৰ আপোনালোকে জীৱনটো অত্যন্ত দৰকাৰী আৰু এই খবৰকেইটা আপোনালোকলৈ উপস্থাপন কৰাৰ আগতেই আপোনালোকে যদি এই চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থওঁ আৰু ভিডিঅ'টোত এটা লাইক কৰি উৎসাহিত কৰিব প্ৰথম এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ এটা ডাঙৰ খবৰ মুকলি হৈ আহিছে কিয়নো ৰাজ্যত আজিৰ দিনটো সন্ধিয়ালৈকে কিমানজন লোক কৰনা ভাইৰাছত আক্ৰান্ত হৈছে আৰু এই ভাইৰাছত কিমানজনকে ইতিমধ্যে মৃত্যুৰ খবৰ দিবলগীয়া হৈছে সকলো তথ্য জনাইছে অসমৰ মুখ্যমন্ত্ৰী তাৰ লগতে ইয়াত কোৱা হৈছে যে ৰাজ্যত ক'ভিড পজিটিভিটিৰ হাৰ আজিও এক শতাংশ তলতে আছে অৱশ্যে আক্ৰান্ত লোকৰ সংখ্যা কালিৰ তুলনাত বহুখিনি বৃদ্ধি পাইছে আৰু বিগত চৌবিছ ঘণ্টাত ইতিমধ্যে সন্ধিয়ালৈকে কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে সমগ্ৰ অসমতেই এঘাৰশ বিছগৰাকী লোকৰ আৰু দেওবাৰে ইতিমধ্যে আক্ৰান্ত হৈছিল পাঁচশ আঠষষ্ঠিগৰাকী লোক এই সময়ছোৱাত আৰু আজি ৰাজ্যখনত ইতিমধ্যে সমগ্ৰ ৰা অসমতে এক লাখ চল্লিছ হাজাৰ চাৰিশ চৌন্নটা ক'ভিড পৰীক্ষা সম্পূৰ্ণ কৰা হয় আৰু আজি সন্ধিয়ালৈকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই টুইটাৰযোগে কোৱা মতে ইতিমধ্যে আজিৰ দিনটোত সন্ধিয়ালৈকে সোতৰগৰাকী লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে কিন্তু আগৰ তুলনাত কিছু কমিছে যথেষ্টখিনি আৰু কামৰূপ মেট্ৰত বিগত চৌবিছ ঘণ্টাত আক্ৰান্ত হৈছে গুৱাহাটী মহানগৰীৰ এশ সাতান্নব্বৈ গৰাকী লোক আৰু ক'ভিডৰ পজিটিভ হাৰ হৈছে জিৰ' দশমিক আশী শতাংশ এই সময়ছোৱাত সুস্থতা হাৰ হৈছে সাতান্নব্বৈ দশমিক সন্ধিয়াৰ পাছতো এই মুহূৰ্তত আন এটাই বহুতে ডাঙৰ খবৰটোৱে মুকলি হৈ আহিছে কিয়নো ৰাজ্যত আজি সন্ধিয়া পাঁচ বজাৰ পৰা বলবৎ হৈছে নতুন এছ অ' পি আৰু ইতিমধ্যে যি নতুন নীতি নিৰ্দেশনা যি যে দিছে সকলো তথ্য আহি পৰিছে আমাৰ হাতত কিয়নো বহুতো নীতি নিয়ম সলনি কৰিছে ৰাজ্য চৰকাৰে আগৰ নিয়ম যি আছিল আৰু নতুন এছ অ' পি সলনিো ইতিমধ্যে কিছু সলনি কৰিছে ৰাজ্যক শিথিল কৰিছে বহুকেইখন জিলাত আৰু এতিয়াৰ পৰা সমগ্ৰ এখন দুখনত ত্ৰিছখন জিলাতেই আজিৰ পৰা ৰাজ্যত সলনি হৈছে বহুকেইটা নীতি নিৰ্দেশনা সকলো জিলাতে বিয়লি পাঁচ বজাৰ ছয় বজাৰ পাছলৈকে আপুনি ক'ৰবালৈ যাবলগীয়া ৰাখিলে যাব পাৰিব সন্ধিয়া সাত আঠ বজাৰ পাছৰ পৰাই কিছু পৰিমাণে বলবৎ হ'ব সান্ধ্য আইন আৰু ইতিমধ্যে আপোনাৰ যি এছ অ' পি আছে এ টু জেড আপোনালোকক এছ অ' পি শিকি আছে সম্পূৰ্ণ জনাম আৰু ৰাজ্যৰ শেহতীয়া ক'ভিড পৰিস্থিতি বহুখিনি উন্নতি হোৱাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰে আজি নতুনকৈ ক'ভিড এছ অপি নিয়মাব বুলি জাৰি কৰিছে নতুন এছ অ' পি ইতিমধ্যে আজি পাৰে বলবৎ হোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয়ত কৈছে যে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আজি বঙাইগাঁও জিলা চিকিৎসালয়ত আয়োজিত এক সংবাদমেলত এই নতুন এ ছবি ইতিমধ্যে ঘোষণা কৰিছে নতুন এই নিৰ্দেশনা অনুসৰি দিনৰ ভাগত সান্ধ্য আইন শিথিল কৰা হৈছে আৰু নিশাৰ ভাগতে আংশিক সান্ধ্য আইন বাহাল থাকিব আৰু এতিয়াৰ পৰা আগৰ নিয়ম সকলো বাতিল কৰা হৈছে আৰু এতিয়াৰ পৰা সন্ধিয়া ছয় বজাৰ পাছলৈকে সকলো খুলি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই মুহূৰ্তত আৰু সন্ধিয়া ছয় বজাৰ পাছলৈকে সকলো দোকান পোৰা ব্যৱসায়িক প্ৰতিষ্ঠান খোলা ৰাখিব পাৰিব গাড়ী চলাচল কৰিব পাৰিব আৰু ৰাতিপুৱাই কিছু পৰিমাণে সান্ধ্য আইন বাহাল দেখা হ'ব আন জিলা যাত্ৰী পৰিৱেশ বাছ তথা আন যান বাহনৰ ক্ষেত্ৰত মুঠ আসনৰ পঞ্চাছ শতাংশ আসনতে সামাজিক দূৰত্ব মাস্ক আদি কভিড বিধি মানি চলাৰ অনুমতি দিয়া হৈছে লগতে কৈছে সকলো জিলাতে সন্ধিয়া পাঁচ বজালৈ সকলো কাৰ্যালয় কৰ্মক্ষেত্ৰ হোটেল ৰেষ্টুৰেণ্ট ধাবা ব্যৱসায়িক বাণিজ্য প্ৰতিষ্ঠান বিক্ৰী আৰু কেন্দ্ৰ শ্ব'ৰুম গেলামালৰ দোকান ফল মূলৰ দোকান সকলো খোলা ৰখাৰ অনুমতি প্ৰদান কৰিছে এই মুহূৰ্তত আজি আজি সন্ধিয়াৰ পাছতো এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ মুকলি হৈছে এটা ভয়ংকৰ খবৰ সমগ্ৰ অসম কপাই গৈছে যিটো খবৰে কিয়নো অখিল গগৈ বৰ্তমান শিৱসাগৰ বিধায়ক অখিল গৈ দহ কোটি টকা লৈ ইতিমধ্যে ফাটিল হৈছে তথ্য আৰু কাৰ পৰা কিহৰ কাৰণে দহ কোটি টকা লৈছিল কিয়নো অভিযোগ উত্থাপিত হৈছে অখিল গগৈ দহ কোটি টকা বিচৰাৰ আৰু লগতে কৈছে অখিল গগৈৰ বিৰুদ্ধে এ এ ডি এফৰ মহা অভিযোগ উখাপন হৈছে আৰু ইতিমধ্যে ৰাজহুৱা কৰিছে সকলো তথ্য অখিলে দহ কোটি টকা বিচৰাৰ সন্দৰ্ভত ইতিমধ্যে মুখ খুলিছে আমিনুল ইছলামে কিয়নো এই মুহূৰ্তত এতিয়া অখিল গগৈৰ বিৰুদ্ধে এ ডি এফৰ মহা অভিযোগ উখাপন কৰা হৈছে আৰু ইয়াত কৈছে দহ কোটি নোপোৱাৰ বাবে মহাযোজাত চামিল নহ'ল ৰাইজৰ দল সেয়েহে কৈছে নিৰ্বাচনৰ পূৰ্বে মহাৰাট্টত চামিল হ'বলৈ অখিল গগৈয়ে বিচাৰিছিল দহ কোটি টকা আৰু জেলত থাকোঁতে অখিল গগৈ এ ডি এফৰ সৈতে বৈঠকত বহিছিল বুলি তথ্য ফাদিল কৰিছে এই মুহূৰ্তত কিয়নো ইতিমধ্যে কৈছে যে জি এম চি এইচৰ পেয়িং কেবিনেত থাকোঁতে বিজেপিৰ নেতৃত্বত লগ ধৰাৰ পিছতে সুৰ সলনি হ'ল অখিল গগৈয়ে যিহেতু এ ডি এফৰ লগত যিহেতু তেওঁলোক বৈঠকত মিলিত হৈছিল কিন্তু জি এম চি এইচত যেতিয়া অখিল গগৈ আছিল আৰু পেয়িং কেবিনত বিজেপিৰ সৈতে ইতিমধ্যে গোপনে তেওঁৰ নেতৃত্বৰ লগতে ধৰা পৰাৰ পিছত সুৰ সলনি হৈছে এতিয়া অখিল গগৈয়ে আৰু লগতে এটা কথা স্পষ্ট কৈছে যে অখিল গৈ দহ কোটি টকাত দাবী কৰিছিল নে নাই কিন্তু অখিল গৈ দল চলাবলৈ সেইদিনা দহ কোটি টকা ইতিমধ্যে ল'বলৈ আহ্বান কৰিছিল লাগে সন্ধিয়াৰ পাছতে এই মুহূৰ্তত আনহাতে বহুতেই ডাঙৰ ভয়ানক খবৰ এটা মুকলি হৈ আহিছে কিয়নো উত্তৰ পূৰ্বাঞ্চলৰ অসমকে ধৰি কেইবাখনো ৰাজ্যত ইতিমধ্যে আই এলাৰ্ট জাৰি কৰিছে আৰু অসম চৰকাৰেও ইতিমধ্যে আই এলাৰ্ট জাৰি কৰিছে সমগ্ৰ অসমবাসী ৰাইজৰ বাবে কিন্তু উত্তৰ পূবৰ ৰাজ্যৰ কাৰণে বিপদৰ ঘণ্টা গলিছে এই মুহূৰ্তত আৰু গলিছে হিমালয় হিমবাক খহিছে তুষাৰ আৱৰণ যিকোনো মুহূৰ্ততে অসমত ভয়ানক হ'ব পাৰে প্ৰকৃতিৰ কালৰূপ হ'ব পাৰে আৰু ইয়াত কৈছে শিল্প বিল্পৰ পাছত বিপ্লৱৰ পাছত এতিয়া মানৱ জাতিৰ প্ৰকৃতিৰ ওপৰত চলা নিৰন্তৰ নিৰ্মম অত্যাচাৰ বিপদৰ ঘণ্টা নমাই আনিছে উত্তৰ পূবৰ ৰাজ্যকেইখনলৈ কেৱল উত্তৰ পূবেই নহয় হিমাচল পৰ প্ৰদেশৰ দেশৰ গোটেইকেইখন ইতিমধ্যে ৰাজ্য ব্যাপকভাৱে ক্ষতিগ্ৰস্ত হয় আৰু ইয়াত কৈছে ইণ্টাৰ গভাৰ্মেণ্ট পেনেল আৰু ক্লাইমেট চেঞ্জ চমুকে আই পি চি চি সোমবাৰে পৰা ৰাজহুৱা কৰিছে গৱেষণা পত্ৰত প্ৰকাশ পাইছে এই কথা আৰু গৱেষণা পত্ৰত সদৈ কৰা মতে গোলকীয় উষ্ণতাৰ ফলত হিমালয় হিম বা গলিব ধৰিছে লগতে চা ইতিমধ্যে চাকলন আৰু তুষাৰ আৱৰণো পাহাৰৰ হিম আৰু হিমজাতীয়কৰণ উষ্ণতাৰ বৃদ্ধি পাইছে অৰ্থাৎ পূৰ্বতে যদি কম উষ্ণতাৰ সীমাংক পৰিলক্ষিত হৈছিল এই পৰিঘটনাৰ পিছত ইয়াৰ উচ্চতা ইতিমধ্যে বৃদ্ধি হ'ব আৰু লগতে কৈছে যে ফলত অনাগত দশকসমূহৰ বৰ বৰফা বৃত্তিৰ পৰিসৰ ব্যাপকভাৱে কমিব আৰু সেয়ে ইয়াত গৈছে গৱেষণা পত্ৰত ইতিমধ্যে উল্লেখ কৰা মতে দীৰ্ঘ দুহেজাৰ বছৰৰ ভিতৰত পূৰ্ব পৰ্বতমালাৰ শিখৰত এনে উষ্ণতা বৃদ্ধি আৰু তুষাৰ গোলাঘটনা পৰিলক্ষিত হৈছে মানৱ ক্ৰিয়াফৰ্মৰ ফলত বায়ুমণ্ডল বৰ্ধিত এঙাৰ গেছ আৰু টপ স্পেয়াৰ বৰ্ধিত বৰ্জন অৰ্জন কৰা গেছৰ কাৰণে এনে বিপদ ইতিমধ্যে সংক্লিত পৰিৱেশৰ সূত্ৰপাৰ হৈছে বুলি গৱেষণাত উল্লেখ কৰা হৈছে আজি সন্ধিয়াৰ পাছত এই মুহূৰ্তৰ আন এটাই ডাঙৰ খবৰ মুকলি হৈছে এটা বহুতেই ভাল খবৰ এই মুহূৰ্তত কিয়নো মোদী চৰকাৰৰ বাবে মোদী চৰকাৰে আপোনাৰ সকলোবাবে ফ্ৰী চিলিণ্ডাৰ আনিছে কেনেকৈ লাভ কৰিব কিমানটা চিলিণ্ডাৰ লাভ কৰিব কিয়নো ইয়াত কৈছে সম্পূৰ্ণ বিনামূলীয়া গেছ চিলিণ্ডাৰ আজি উজ্জ্বলা টু পইণ্ট জিৰ' উদ্বোধন কৰিব নৰেন্দ্ৰ মোদীয়ে তাৰ লগত ইয়াত কোৱা হৈছে যে মঙ্গলবাৰে ইতিমধ্যে দুপৰীয়া উত্তৰ প্ৰদেশৰ উজ্জ্বলা যোজনাৰ দ্বিতীয় সংশোধন আনুষ্ঠানিক উদ্বোধন কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই ভাৰ্চুৱেল অনুষ্ঠানত এই আঁচনিৰ হিতাধিকাৰীসকলৰ সৈতেও কথা পাতিব মোদীয়ে সোমবাৰে ইতিমধ্যে টুইট সন্ধিয়া টুইট কৰি এই ঘোষণা কৰিছে স্বয়ং প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু অৱশ্যে প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ ফালৰ পৰা পূৰ্বেই এই বিষয়ে ইতিমধ্যে জনাই জনোৱা হৈছিল যদিও ইতিমধ্যে এই কথা ইতিমধ্যে প্ৰকাশ কৰিব গৈছে প্ৰধানমন্ত্ৰী মোদী আৰু এতিয়াৰ পৰা সমগ্ৰ দেশৰ লাখ লাখ ইতিমধ্যে সাধাৰণ জনতাই লাভ কৰিব এতিয়াৰ পৰা বিনামূলীয়া গেছ চিলিণ্ডাৰসমূহ আৰু সেয়ে ইয়াত গৈছে দেওাৰ এক প্ৰেছ বিবৃতি প্ৰধানমন্ত্ৰী কাৰ্যালয়ে জনাইছিল যে মঙ্গলবাৰে দুপৰীয়া চাৰে ইতিমধ্যে দুপৰীয়া চাৰে বাৰ বজামানত ভিডিঅ' কনফাৰেঞ্চিঙৰ জৰিয়তে উত্তৰ প্ৰদেশৰ মহবুা জিলাত প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনাৰ দ্বিতীয় সংস্কৰ সংস্কৰণ উদ্বোধন কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু সেইদৰে ইতিমধ্যে দুপৰীয়া চাৰে বাৰ বজাৰ পৰা উদ্বোধন কৰা হৈছে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে আৰু সকলো যি ফ্ৰী গেছ চিলিণ্ডাৰ আছে সেয়া বিতৰণ কাৰ্যসূচী আৰু এতিয়াৰ পৰা সকলো সাধাৰণ জনতাই লাভ কৰিব ফ্ৰী গেছ চিলিণ্ডাৰসমূহ আৰু এতিয়া এই বৃহৎ ঘোষণা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাৰ্যালয়ৰ ফালৰ পৰা আজি সন্ধিয়াৰ পাছতে এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ মুকলি হৈ আহিছে কিয়নো দেশৰ ন দশমিক পঁয়সত্তৰ কোটি কৃষকৰ বেংক একাউণ্টত প্ৰধানমন্ত্ৰী মোদীৰ ঊনৈছ হাজাৰ পাঁচশ কোটি টকাৰ সাহায্য এই মুহূৰ্তত আগবঢ়াব মুকলি কৰি দিব যিকোনো মুহূৰ্তত কিয়নো ইয়াত কৈছে দেশৰ কৃষকৰ বাবে প্ৰধানমন্ত্ৰী মোদীয়ে গ্ৰহণ কৰিছে অভিলাষী আঁচনি পি এম কিষাণ সন্মান নিধিৰ নামৰ আঁচনি নৱম কিস্তিৰ সোমবাৰে মুকলি কৰি দিয়া হয় আৰু দেশৰ ন দশমিক পঁয়সত্তৰ কোটি কৃষকক সামৰি লোৱা এই আঁচনিৰ বাবে সোমবাৰে কেন্দ্ৰীয় চৰকাৰে ঊনৈছ হাজাৰ পাঁচশ কোটি টকা মোকলাই দিয়ে ভার্সুয়াল কেস আর ট্রান্স ট্রেন্সফার অনুষ্ঠান সোমবার প্রধানমন্ত্রী নৰেন্দ্ৰ মোদী লগতে দেশের কৃষি আর মন্ত্রী নৰেন্দ্ৰ মোদী তমুড়েও উপস্থিত থাকে বিগত লোকসভা নির্বাচনের পূর্বে দু হাজার উনিশ সনের ফেব্রুয়ারি মাহত ক্ষুদ্র বাবে পরিবর্তন আর এই আঁচনির প্রতি মাসর চারিমাসের মূল বেঙ্কর একাউন্ট দু হাজার টাকা প্রদান করার সিদ্ধান্ত গ্রহণ করেছিল দেশের প্রধানমন্ত্রীগারে আর সেই অনুসর ইতিমধ্যে বছর ক্ষুদ্র কৃষকের সরকারের বছর ছয় হাজার টাকা আর্থিক সাহায্য লাভ করেছিল কৃষকৰ বেংক একাউণ্টত পোনপটীয়াকৈ এই ধৰণ ৰাখি প্ৰদান কৰা হয় এই ইতিমধ্যে আঁচনিৰ বাবদ বৰ্তমানলৈকে চৰকাৰ এক দশমিক আঠত্ৰিছ লাখ কোটি টকা চৰকাৰে ব্যয় কৰিছে আৰু ইতিমধ্যে চৰকাৰে আজি মোদী চৰকাৰে সমগ্ৰ দেশৰ যিমান কোটি কোটি ইতিমধ্যে লাখ লাখ অসমৰ কৃষক আছে